হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে পুনৰ এবাৰ মমছৰকছলৈ ৱেলকাম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজিৰ ভিডিঅ'ত মই এখন মাটিমাহৰ দাইল শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মাটিমাহৰ দাইলখন মই কেনেকৈ বনাইছিলোঁ সেইটো আজিৰ ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আহকচোন আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই ফাৰ্ষ্টতে এটা কুকাৰ বহুৱাই দিছোঁ আৰু কুকাৰটো মিডিয়াম ফ্লেমত গৰম হ'বলৈ দিছোঁ আৰু আধা বাতি, ডাঙৰ বাতিৰ আধা বাতি মাটিমাহ মই ইয়াতে দিছোঁ। এইটো শুকান মাটিমাহটো হয়, মই তিয়াই লোৱা নাই ফাৰ্ষ্টতে। ফাৰ্ষ্টতে মই মিডিয়াম ফ্লেমত মাটিমাহখিনি ভাজি ল'ম, ড্ৰাই ৰোষ্ট কৰি ল'ম। মাটিমাহখিনিৰ পৰা বৰ ধুনীয়া এটা গোন্ধ ওলাব আৰু ড্ৰাই হৈ যাব, তেতিয়াই মাটিমাহখিনি মই বন্ধ কৰি ল'ম। এয়া হৈ গৈছে, কিন্তু জ্বলাই নিদিব আপোনালোকে। মাটিমাহখিনি ঠাণ্ডা হোৱাত মই ভালকৈ ধুই লৈছোঁ। এতিয়া ইয়াতে ডাঙৰ গিলাচ এটাৰে এগিলাচ আৰু অকণমান পানী মই দিম। আপোনালোকে যদি বেছিকৈ লয় তেনেহ'লে বেছিকৈ পানী দিব। আৰু ইয়াতে মই এচামুচ নিমখ দিছোঁ। এতিয়া মাটিমাহখিনি সিজিবলৈ দিম। মই জুইটো মিডিয়াম ফ্লেমত, মানে জুইটো মিডিয়ামটো হাই ফ্লেমত ৰাখিব আৰু 5-6টা মই হুইচেল দিম যাতে মাটিমাহখিনি বৰ ধুনীয়াকৈ সিজি যায়। এতিয়া মাটিমাহখিনি মই খুলি চাম সিজিছেনে নাই। যদি নিসিজে তেতিয়াহ'লে আপোনালোকে আৰু 2টামান হুইচেল দিব, ভালকৈ সিজিব লাগে। এয়া মাটিমাহখিনি সিজি গৈছে। এতিয়া মই এডাল হেতাৰেও আপোনালোকে কৰিব পাৰে, এইখিনি অকণমান অকণমানকৈ ভাঙি দিম। আপোনালোকে হেতাৰেও ভাঙি ল'ব পাৰে। এতিয়া এটা কেৰাহী বহুৱাই দিছোঁ আৰু মই মাটিমাহখিনি ঘিত বনাম। আপোনালোকে বেলেগ ধৰণৰ অইলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু এই ৰেচিপিটো যদি আপোনালোকে ঘিত বনায় খাবলৈ খুব ধুনীয়া হয় আৰু ৰুটিৰে খাবলৈও বৰ ধুনীয়া লাগে, ভাতেৰেও ভাল লাগে। মই এচামুচ ঘি দি দিছোঁ আৰু মই এই ৰেচিপিটো আজি যেনেকৈ মাটিমাহটো বনাইছোঁ ৰুটিৰে খাইছিলোঁ, খুব ভাল লাগিছিল খাবলৈ। এতিয়া ঘিখিনি গলি যোৱালে বা গৰম হোৱালে মই অকণমান সময় ৰখিছোঁ। এতিয়া মই অইলখিনি গৰম হোৱাত ইয়াতে হিং দিছোঁ। হিং মই আধা চামুচৰ অকণমান কম দিছোঁ, মানে এচামুচ চাৰিভাগ কৰিলে এভাগ সিমানমান মই ইয়াতে হিং দিলোঁ। আৰু ইয়াতে মই এতিয়া গোটা জিৰা দিম। আপোনালোকে আধা চামুচ গোটা জিৰা দিব আৰু পৰিমাণবোৰ আপোনালোকে যদি বেছিকৈ বনায় অকণমান বেছি বেছিকৈ দিব। এতিয়া ইয়াতে মই এটা শুকান জলকীয়া 2টা ভাগ কৰি দি দিছোঁ, চিঙি দি দিছোঁ। আপোনালোকে ইয়াতে 2টাও দিব পাৰে, মই 1টা দিছোঁ। আৰু এখিলা ডাঙৰ তেজপাত দি দিছোঁ। এইখিনি অকণমান মই ভাজি ল'লোঁ। এতিয়া ইয়াতে 6-7 খিলা নৰসিংহৰ পাত দিছোঁ, এইখিনি অকণমান ভাজি লৈছোঁ। আৰু এতিয়া আদা নহৰুৰ এচামুচ পেষ্ট দি দিছোঁ। আদা নহৰুখিনি মই থেতেলিয়াই লৈছিলোঁ, সেইখিনিও দি অকণমান নহৰু গোন্ধ যোৱালে ভাজি ল'লোঁ। এতিয়া 2টা মিডিয়াম চাইজৰ পিঁয়াজ মই দীঘল দীঘলকৈ কাটি লৈছোঁ আৰু সেইখিনি দি দিছোঁ। আপোনালোকে যদি ডাঙৰ পিঁয়াজ লৈ 1টা দিলেও হ'ব, অকণমান পিঁয়াজটো মই বেছি দিছোঁ। আৰু এইখিনিৰ লগত ভালকৈ মিল খোৱাকৈ মই ভাজি ল'ম। জুইটো আপোনালোকে মিডিয়াম ফ্লেমতে ৰাখিব। এতিয়া পিঁয়াজৰ ওপৰত মই আৰু আধা চামুচ নিমখ দিছোঁ। আপোনালোকে নিমখৰ পৰিমাণটো চাই ল'ব, যিহেতু আমি মাটিমাহখিনি সিজাওঁতেও নিমখ দিলোঁ। নিমখখিনি পিঁয়াজত লগাকৈ মিলাই ল'লোঁ আৰু পিঁয়াজখিনি এতিয়া মই সিজিবলৈ দিম। জুইটো মিডিয়াম ফ্লেমত ৰাখি পিঁয়াজখিনি ভালকৈ সিজিবলৈ দিম। ঢাকনিখন দি দিব, তেতিয়া সোনকালে সিজিব। এয়া পিঁয়াজখিনি সিজি গৈছে প্ৰায়। এতিয়া মই ইয়াতে শুকান মছলা কিছুমান দিম। আধা চামুচ হালধিৰ গুড়ি, আধা চামুচ ধনিয়াৰ গুড়ি আৰু আধা চামুচ গৰম মছলা দিছোঁ। আৰু আপোনালোকে ইয়াতে অকণমান জিৰাৰ গুড়িও দিব পাৰে আৰু ইয়াতে কেঁচা জলকীয়া আপোনালোকে দিব পাৰে কাটি। মই এতিচামৰ কাৰণে দিয়া নাই। এতিয়া আটাইখিনি মাটিমাহ দি দিলোঁ ইয়াতে আৰু এইখিনি অকণমান মই
कुकार तो धुई पानी दी दिम आपनलोके एटु मन करिबो जदि आपनलोके अकमान डाश कोई खाय तेति होले पानी परिमाण तो कमाय दिबो आरो जदि ठिला कोई खाय तने होले पानी अकमान दी दिबो एटु आपनलोकर निजर टेस्टर उपर कथा हबो आरो एतिया मय माटिमा खिनि एने कय धुनिया को अकमान अकमान भांगी दिसु अकमान बेसी भांगी गले भाल लागे माटिमा तो खाबोले आरो एतिया एखिनि बॉइल हबोले राखिम मय कमे 10 मिनिट मीडियम टु लो फ्लेमत मय राखि बॉइल हबोले दिसु जाते आरो भाल कय गलि जाय आरो माजे माजे एने कय लाइ दिउ आसु माटिमा खिनि प्राय रेडी होइसे एखिनि समयते मय इयाते एटा बस्तु दिम एया आमसुर पाउडर आपनलोकर लगत जदि आसे इयाते आपनके आधा चामच आमसुर पाउडर दिबो खूब भाल लागे खाबोले आरो जदि आपनलोकर तात आमसुर पाउडर नाथाके तेतेले आपनके पियाजर लगत बिलाही अकमान दि दिबो काटि जदि आपनके आमसुर पाउडर दिए खाबोले खूब टेस्ट होय एटु रेसिपिर मेन इनग्रेडियन्ट्स टुए होल आमसुर पाउडर एटु खूब धुनिया टेस्ट आने आरो आमसुर पाउडर दियार पिसत मय 5 मिनिट खमय आको बॉइल होबोले दिसु आरो 5 मिनिट खमर पिसत देखिसेने देखिबोले इमान धुनिया होइसे आरो इयाते मय इटिया दिम आधा चामच घी आसलते ए आजि मय जितु माटिमाहर दाइलर रेसिपी आपनकर लगत शेयर करिलु एतु घी आरो आमसुर पाउडर टु मय व्यवहार करिसु हे जेतु आमी सकलुए एया आधा चामचर अकमान कम घी दि दिसु আমি সকলোৱে মাটিমা নৰমেলি খাৰ নাইবা তেনেকুৱা ধৰণে বনাই খাওঁ এনেকৈ যদি আপোনালোকে এবাৰ বনাই ৰুটিৰে খাই খুব ভাল লাগে খাবলৈ আমাৰ খুব ভাল লাগিছিলে সেয়েহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু আপোনালোকে পাৰিলে শ্বেয়াৰ কৰিব আৰু যিসকলে আজি মোৰ ভিডিঅ' ফাৰ্ষ্ট চাইছে মোৰ নতুন ভিডিঅ'বোৰ পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালো মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু মোক মৰম দিয়াৰ বাবে পুনৰ এবাৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছো ধন্যবাদ।